কেতিয়াবা আপুনি ব্ৰহ্মৰ সময়ত উঠি পাইছেনে? উঠি চাবচোন। ব্ৰহ্মৰ সময় বুলি ক'লে সূৰ্যৰ উদয় হোৱাৰ আগৰ যিখিনি বহুত গভীৰ আন্ধাৰ হয় সেইখিনি সময়ক ব্ৰহ্মৰ সময় বুলি কয়। সন্ধিয়া হোৱাৰ পাছত ৰাতি অন্ধকাৰে যেতিয়া লাহে লাহে এই পৃথিৱীখনক ঘোৰ অন্ধকাৰত ডুব যোৱায়, তেতিয়া এই অন্ধকাৰ ব্ৰহ্মৰ সময়ত ঠিক অলপ আগত অধিক ক'লা হৈ যায়, মানে বহুত গভীৰ আন্ধাৰ হৈ যায়। ঠিক তেনেকৈ আমাৰ জীৱনৰ সমস্যাবোৰ যেতিয়া শেষ হোৱাৰ সময় আহে, তেতিয়া সেই সমস্যাই ডাঙৰ ৰূপ লৈ আমাৰ সন্মুখত আহি যায় আৰু এনেকুৱা পৰিস্থিতিতে অধিকাংশ লোক হাৰ মানি যায়। যদি আপুনি হাৰ নামানি নিৰন্তৰ আগুৱাই যায়, তেতিয়া এটা নতুন দিগন্তই আঁকোৱালি লয় সূৰ্য পোহৰৰ দৰে। যেনেকৈ সূৰ্য পোহৰে সেই গভীৰ আন্ধাৰ নেওচি এই পৃথিৱীখনক পোহৰ বিলায়। আপুনি বটগছ দেখিছে? যিমান ডাঙৰ সিমান সুন্দৰ। খৰাং দিনত সেই গছজোপা শুকাই যায়, কিন্তু দুৰ্বল হৈ ভাঙি নাযায়। কিবা বুজি পালা জানো? ইয়াৰ অৰ্থ হ'ল জীৱনৰ সুখ দুখ সাগৰৰ ঢৌৰ দৰে। দুখৰ সময়ত কেতিয়াও ভাঙি গৈ নিজকেই নিঃশেষ কৰিব নালাগে। সেই বটগছৰ দৰে সবল আৰু স্থিৰ হৈ থাকিব লাগে। ভগৱান শ্ৰীকৃষ্ণৰ এনেকুৱা অমৃত বাণী আৰু শুনিবৰ কাৰণে